মাধব প্রথম প্রভু রাগ হিন্ধুরা চাল এক চাল গত গোর কয় পরবেখ ও গত জানকী স্বামী আৰু প্ৰাণৰ ভাই লক্ষ্মণ দাদা আজি কিছুদিনৰ পৰা এক মানসিক চিন্তাই মন মোৰ কৰিছে অতিকে ব্যাকুল দণ্ডকাৰণ্যত বধ কৰি বিৰাট ৰাক্ষসক দেৱী জানকীক ৰক্ষা কৰিলো যদিও শান্তি মোৰ নাহিল মনত সত্য ৰক্ষাৰ বাবে ৰাজ্য ধন ঐশ্বৰ্য বিভূতি সকলোতে জলাঞ্জলি দি যি সুখ লাভৰ কৰিছিলো আশা সি দেখোন হ'ল আজি দেৱৰ দুৰ্লভ প্ৰাণনাথ ধৰিব পাৰিছো মই ডুবিছে আপুনি শেষ নীৰৱ চিন্তাত মনৰ আনন্দ অকস্মাতে হেৰাইছে যেন আপোনাৰ এই সুন্দৰ বদনে নাচ মুক্ত কণ্ঠে মনুক চিন্তা কৰিলে প্ৰকাশ বেদনাৰ হ'ব উপশম অগভক্তে ব্যক্ত কোৱা দাদা তবু চিন্তাৰ কাৰণ তোমাৰ অনুজ লক্ষ্মণে যথাযথে বেদনা নিৰাময়ৰ কৰিব ব্যৱস্থা ভাই লক্ষ্মণ দাদা বনৰ মাজত তোমালোকৰ দুখ কষ্ট দেখি শোকত কাতৰ হৈছে মোৰ কোমল অন্তৰ দাদা স্বামী ৰাজশ্ৰী জনকৰ গৃহত লালিত পালিত হৈছিল প্ৰিয় নানা ভোগ বিনাশৰ মাজত কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাসত ৰাজসিংহাসন উলংকৃত কৰা পৰিৱৰ্তে খাটিব লগা হ'ল ঘোৰ বনবাস তোমাৰ হুকুমুল শৰীৰে যিমান দুখ যন্ত্ৰণা ধৰিছে সাৱতী এই দুৰ্গম বনৰ মাজত ৰাজকন্যা হৈও আজি বনৰ ফলমূল তোমাৰ খাদ্য গছ পাত আজি তোমাৰ সজ্জা কিমান সহিবা দুখ এই দুৰ্ভগীয়া ৰামৰ কাৰণে স্বামী সংসাৰৰ সন্দেহ
মই নকৰো সমলি প্ৰতিয়েই মৰম গতি য'ত মোৰ ৰঘুমণি প্ৰাণৰ দেৱতা য'ত মোৰ পুত্ৰখন লক্ষ্মণ দেও তাতেই ৰচিম মই শান্তিৰ ঘৰম। দাদা এনে নিৰ্মম কথাৰে লক্ষ্মণৰ অন্তৰত নিৰ্বাঘাত ৰামৰ বিহুনে বৃথাহে লক্ষ্মণৰ জীৱন আজি মনতো মোৰ জীৱনৰ নহয় জানকী বনৰ মাজত নহয় জানকী বৰ্জখম হৰিৰামৰ সকলো দুখ কষ্ট সহিব পাৰে কিন্তু কোমল হৰিৰে যিমান দুখ যন্ত্ৰণা ধৰিছে সাৱতী সহ্য কৰো কি দৰে মোম কোমল পৰাণে। ভাই লক্ষ্মণ দাদা বৈ মাতৃ কৈকেয়ীৰ বৰ আৰু পিতৃৰ আগত কৰা সত্য অংগীকাৰ 14 বছৰ বনবাস কেৱল মোৰ পালনে তোমালোকেই মিছাতেই জীয়াটো ভুঞ্জিছা এই ৰামৰ কাৰণে প্ৰাণ ভাজ্য উৰ্মিলাক কাৰেঙত এৰি সমে ভাতৃ তুমি হলা বনবাসী যোৱা ভাই জানকীক লৈ ঘূৰি যোৱা তুমি অযোধ্যাৰ ৰাজপ্ৰসাদে অকলে সত্য অংগীকাৰ মই পালিম বনত। আৰ্যপুত্ৰ লাগিছে অৱস মোৰ দেহ মন প্ৰাণ বলক নাচ কুটিৰতে সন্দেহ লওঁগৈ বিশ্ৰাম। বলা দেৱী